नमस्कार मैं सोनमणिये सोनमणि सिल्क एम्पोरियम सकुके स्वागत जानसो आशा राखी सकुए भले आसे मोरू भले आज मैं अपना ऊर लो माटिखान बुआ मिशिंग मेखला चादर कलेक्शन लो धुनिया धुनिया नतुन नतुन डिजाइनर कलेक्शन लो आशा करके भल पा और अपने एक बारे रिजनेबल प्राइजत संग्रह पार संग्रह कर प्रसेस तो मैं नतुन सकाना दीसू जिजोर कपड़ अपना पसंद है तार स्क्रीनशॉट लब स्क्रीनशॉट लो मोर जी व्हाट्सएप नम्बर स्क्रीन दिया आसे व्हाट्सएप नम्बर ले प्रेरण और एवेलेबल थे अपने बुकिंग लब पड़े ऑनलाइन पेमेंट कर और जिस ऑनलाइन पेमेंट कर असुविधा है सीओडी लब पड़े कि एक्सट्रा चार्ज दीबा है सीओडी कारण और अपने प्लीज सीओडी ललो कन्फार्म अर्डर कर और ये जनाओ आम दुकान आज चारिंग द्वारपार गरीसगर दृष्टि शिवसगर दुकान नाम से सोनमणि सिल्क एम्पोरियम अपना सुविधा अनुजाई भिजिट करते स्टार्ट करूँ प्रथम आपनलोगों ऊर देखा विचार रयल ब्लू कलर एजोर कपड़ देखा विचार माल्टी कलर इनके फुलर डिजाइन करा और प्योर पद्मिनी सूतार है ये माटी हाल बुआ एने हम मैं खुली देखा दी आसोर भल लगिले स्क्रीनशॉट तो लै रख इे मैं प्रथम मेखला देखा दी इे मेखला हम एक सौक एने हम जथेष धुनक डिजाइन तो ऊपर लेकिन डिजाइन करो नाक कलर तो एक बारे रयल ब्लू कलर है एने हम एक मेखला मेखला बहला हल पा बहला हल दीघल पा एक असुविधा नपा और लगत थको ब्लाउज पीस यार ब्लाउज पीस तो ब्लाउज पीस तो डांगर के दिया आसे और यह स्लीव चाक एने के डिजाइन कर दिया खूब मरम लगे जैसे ब्लाउज तो मैं रेडी करा हम और इतना मैं देखा दी चादर देखा दी चादर यारे चादर एक चाक आचल तो खूब धुनिया को एने कोई बुटार काम करा खूब धुनिया त्रिभुज डिजाइनर इने के डिजाइन खी करा और माज भाग तो सौ एने कोई बुटार काम आसे और पारि तो इतने फिक्स के दिया आसे एक्सट्रा पारि दिया ना जीत बोते मैं फिक्स के इतने बै गई से पारि तो खूब धुनिया लगे एने फिक्स पारि जोबी जिस अपने विचार बहुते पसंद जदि आपर संग्रह लब पड़े ये कपड़ो अपने संग्रह पड़े 2900 रुपीज 2900 टकत और शिपिंग आपलोर भर फ्री पा जो भल लगे अपर स्क्रीनशॉट लो बुकिंग नेक्स्ट अपर ऊर देखा विचार खूब धुनिया कलर है ये चाक काढ़ा जी येलो है काढ़ा येलो कलर तो और यार डिजाइन तो मैंने खूब मरम लगा यार डिजाइन तो देखिसेने खूब मरम लगा और यू बिचन डिजाइन वर्क करा बहुते भल पाए एने बिचन डिजाइन थकिले यू मैं खूब धुनिया लगे कपड़ जो खुली देखा दी आसो पसंद हम अपर स्क्रीनशॉट एट लै रख प्रथम यार मेखला देखा विचार एक चाक मेखला यार कि बहल आहल जथेष बहल आहल और दीघल है और डिजाइन तो इन मरम लगे चाकसन और कितने जीत काढ़ा येलो है काढ़ा येलो ऊपर फुलर जीखिन डिजाइन कर फुलर मानने कलर खि इन धुनिया लगे सचाके कपड़ज खूब सुंदर लगे एक मेखला चाक माल्टी कलर इतने फुलर डिजाइन कर मेखला बहल आहल पा लगत थकिबो यारे ब्लाउज पीस तो सिंपल हम कपड़ तो जीत अक हेभिये है ब्लाउज पीस तो सिंपल और इतना मैं चादर देखा दी एक यारे चादर चाक कि मरम लगे चाक आचल तो चाक अपना मैं ऊर पर देखा दी एक बारे ऊर पर देखा अपने चाय लग और सूता तो एक बारे प्योर पद्मिनी सूता अपने एक मैं टेंशन नलब सूता मैं निजे दूँ पद्मिनी सूतार निजे दिया सूता है इतना कोई मिक्स ना चादर और चादर माज भगत थकने बुटार काम करथेष धुनक और इतने पारि एने फिक्स के इतने बै दिया एक्सट्रा पारि ना जथेष धुनिया एजोर मिशिंग मेखला चादर है एक बारे मैं रिजनेबल प्राइजत अपने पा आसे सकुए लबरा एट प्राइस कब पारि आपर जो पसंद काइंडलि स्क्रीनशॉट लग और बुकिंग कर प्राइस 2900 रुपीज 2900 टका शिपिंग अपने फ्री पावर भर नेक्स्ट लो खूब धुनिया कलर है सकुए विचार कलर तो कफी कलर ये तो सब खूब धुनिया है कफी कलर आसे और डिजाइन तो खूब धुनिया है एने डिजाइन माल्टी कलर सूतार वर्क करते एने हम मैं कपड़ जो खुली देखा दी आसो अपने स्क्रीनशॉट लै रख
ইয়াৰে প্ৰথম মেখেলাখন দেখাই দিছো আৰু বহুতে কোৱেশ্চন কৰে বহল হয়নে দীঘল হয়নে হেতুটো মানে কবই নালাগে বহল দীঘলকৈ বনোৱা হৈছে এবিলাক যিমান ওখ বা শকত হলেও আপোনালোকে পিন্ধিব পাৰিব একো প্ৰবলেম নাপাব আৰু ডিজাইনটো সব যথেষ্ট হেভিকৈ বনোৱা হৈছে আৰু এনেকুৱা ডিজাইনৰ এটো ডিজাইনত আপোনালোকে ইমান কম প্ৰাইজত নাপাব গতিকে যদি আপোনালোকৰ পছন্দ হৈছে স্ক্ৰিনশ্বট মাৰি ৰাখিব এখন আহিব ইয়াৰে মেখেলা ডিজাইনটো ওচৰৰ পৰা দেখাই দিছো এনেকুৱা হ'ব কফি কালাৰ হয় এখন থাকিব মেখেলা আৰু লগতে ব্লাউজ পিচ থাকিব ব্লাউজ পিচটো হেণ্ডত ধুনীয়াকৈ ডিজাইন কৰা হৈছে এনেকৈ বুটাৰ ডিজাইন কৰা আছে চাওক এনেকুৱা হ'ব আৰু চাদৰখন মই দেখাই দিছো এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰ যথেষ্ট ধুনীয়া হয় মাল্টি কালাৰ বুটাৰ ৱৰ্ক কৰা হৈছে ডিজাইনটো খুবেই মৰম লগা এটা ডিজাইন হয় আৰু চাদৰৰ মাজভাগত এনেকৈ বুটাৰ কাম থাকিব সৰু সৰুকৈ ঘন ঘন বুটাৰ কাম কৰা আছে আৰু পাৰি ইয়াতে ফিক্সকৈ বৈ দিয়া আছে এক্সট্ৰা পাৰি নাই ফিক্স পাৰি যোৰা হয় আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব 2900 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব শ্বিপিং ফ্ৰী পাব অসমৰ ভিতৰত নেক্সট আপোনালোকৰ ওচৰলৈ লৈ আহিছো খুব ধুনীয়া এটা কালাৰ এইটো পেৰট গ্ৰীণ কালাৰ হয় খুবেই ধুনীয়া হয় ডিজাইনটো এয়া ওচৰৰ পৰা দেখাই দিছো মই কাপোৰযোৰ খুলি দেখাই দি আছো আপোনালোকৰ পচন্দ হলে স্ক্ৰীনশ্বট মাৰি ৰাখিব এইযোৰো চেম ফিক্স পাৰিয়ে হয় মই যিখিনি দেখাই আছো এতিয়া ফিক্স পাৰিয়ে দেখাই আছো ইয়াৰে মেখেলাখন মই দেখাই দিছো যথেষ্ট ধুনীয়া হেভিকে বনোৱা হৈছে এইখন চাওক মেখেলাখন যথেষ্ট ধুনীয়া এনেকে ওপৰলৈকে বুটাৰ কাম আছে আৰু ডিজাইনটো চাওক যথেষ্ট হেভি হয় এখন মেখেলা থাকিব আৰু বহল আহল দীঘল পাব একো অসুবিধা নাপাব এখন মেখেলা দেখালো আৰু ইয়াৰে ব্লাউজ পিচটো হেণ্ডত এনেকৈ ডিজাইন কৰা আছে ব্লাউজ পিচ থাকিব আৰু এতিয়া দেখাইছো চাদৰখন এইখন আহিব ইয়াৰে চাদৰ ডিজাইনটো চাওক খুব মৰম লগা হয় এয়া চাদৰৰ আঁচলটো এনেকুৱা হব আৰু গোটেই চাদৰখনৰ বডিত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম কৰা আছে আৰু পাৰিটো ইয়াতে ফিক্সকে বৈ দিয়া আছে এক্সট্ৰা পাৰি নাথাকে ফিক্স পাৰি ইয়াত বৈ দিয়া হৈছে বওঁতে এইবিলাক এনেকে বৈ যোৱা হৈছে খুবেই ধুনীয়া হয় মাটিশালত বোৱা যিহেতু আপোনালোকে যিকোনো ছিজনত পিন্ধি খুবেই আৰাম পাব আৰু একেবাৰে লাইট ৱেটৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব 2900 ৰুপিজ হ'ব ইয়াৰ প্ৰাইচটো নেক্সট লৈ আহিছো এইযোৰ চাওক যথেষ্ট ধুনীয়া হয় এনেকুৱা হ'ব ডিজাইনটো এনেকুৱা মাল্টি কালাৰতে ৱৰ্কখিনি কৰা হৈছে আৰু এইটো এনেকে বিচনী ডিজাইন ৱৰ্ক কৰা আছে যথেষ্ট ধুনীয়া হয় কালাৰটো চাৰ্ফ কালাৰ হয় মই খুলি দেখাই দি আছো পচন্দ হলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে মেখেলা আহিব এইখন চাওক ওপৰলৈকে এনেকে ডিজাইন কৰা আছে যথেষ্ট ধুনীয়াকৈ কামখিনি কৰা হৈছে মাল্টি কালাৰত ৱৰ্ক কৰা আছে এনেকুৱা হ'ব এইখন মেখেলা যথেষ্ট বহল আহল আপোনালোকে পাব আৰু ইয়াৰে ব্লাউজ পিচ আহিব এইটো শ্লিপছত এনেকৈ ডিজাইন কৰা আছে শ্লিপছৰ কাৰণে এয়া আৰু এতিয়া এইখন আহিব চাদৰখন এইখন আহিব চাদৰখন চাওক খুবেই ধুনীয়া হয় হেভিকে কামখিনি কৰা হৈছে আৰু মাজত এনেকৈ বুটাৰ কাম থাকিব ঘন ঘনকৈ আৰু পাৰিটো ফিক্সকে ইয়াতে বৈ দিয়াই আছে এনেকুৱা হ'ব যদি ভাল লাগিছে যোৱাটো আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 2900 টকা আৰু অসমৰ ভিতৰত হলে শ্বিপিংটো আপোনালোকে ফ্ৰী পাব নেক্সট দেখাব বিচাৰিছো এইযোৰ খুব ধুনীয়া হয় এইটো মেহেন্দি কালাৰ হয় খুব ধুনীয়া এইটো চাওকচোন ইমান মৰম লাগিছে কালাৰটো আৰু তাতে এইটো বিচনী ডিজাইন ৱৰ্ক কৰা আছে আৰু ভাল লাগিছে মই কাপোৰযোৰ খুলি দেখাই দি আছো পচন্দ হলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে প্ৰথম মই মেখেলাখন দেখাই দিছো ইয়াৰে মেখেলা আহিব এইখন চাওক ওপৰলৈকে এনেকে মানে ফুলৰ ডিজাইন কৰা আছে মাল্টি কালাৰ ৱৰ্ক খিনি কৰা হৈছে আৰু তলৰ ডিজাইনটো দেখিছে আপোনালোকে এই তলৰ ঘাইটো বিচনী ডিজাইন কাম কৰা আছে সেইকাৰণে বেছি ভাল লাগিছে এইখন মেখেলা আহিব এনেকুৱা বহল আহল পাব আৰু লগত থাকিব এইটো ব্লাউজ পিচ শ্লিপছত এনেকৈ ডিজাইন কৰা আছে আৰু এইখন আহিব ইয়াৰে চাদৰ চাদৰখন এইখন আহিব আচলৰ ডিজাইনটো চাওক খুব ধুনীয়া হয় হেভিকে কাম কৰা আছে আৰু মাজভাগটো এনেকৈ বুটাৰ কাম থাকিব সৰু সৰুকে এনেকে বুটাৰ কাম থাকিব আৰু পটিটো দেখিছে আপোনালোকে ইয়াতে ফিক্সকে বৈ দিয়াই আছে এক্সট্ৰা পটি নাই এয়া খুব ধুনীয়া লাগিছে যোৰাটো আৰু কালাৰটো খুবেই মৰম লগা পচন্দ হলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এনেকুৱা হ'ব আৰু ডিজাইনটো যথেষ্ট মানে হেভিয়ে হয় একেবাৰে চিম্পল নহয় আৰু আপোনালোকে একেবাৰে ৰিজনেবল প্ৰাইচত পাই আছে ভাল লাগিলে সোনকালে বুকিং কৰিব নেক্সট লৈ আহিছো এইযোৰ গ্ৰীণ কালাৰে হয় অকণমান ডাৰ্ক হয় কালাৰটো এয়া চাওক খুবেই ধুনীয়া হয় এইযোৰ আৰু ডিজাইনটো খুব মৰম লগা এনেকে ত্ৰিভুজ টাইপৰ ডিজাইন কৰা আছে আৰু ইয়াতে ঘাইটো এনেকে বিচনী ডিজাইন ৱৰ্ক কৰা আছে খুব ধুনীয়া হয় মই খুলি দেখাই দি আছো পচন্দ হলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে প্ৰথম আহিব এখন মেখেলা
মেখেলাখন চাওক ডিজাইনটো এনেকুৱা হ'ব খুব ধুনিয়া এটা ডিজাইন হয় এইখন মেখেলা থাকিব আৰু বহল আহল পাব কিমান ওপৰলৈকে ডিজাইনটো কৰা হৈছে প্ৰায় দুবিটা জোখৰ হ'ব এনেকুৱা হ'ব এখন মেখেলা আৰু লগতে থাকিব ইয়াৰে ব্লাউজ পিস এটো এটো আহিব ইয়াৰে ব্লাউজ পিস এনেকুৱা মানে স্লিপছৰ কাৰণে এনেকৈ ডিজাইন কৰা আছে আৰু সাদৰখন আহিব এখন ফিক্স বৰ্ডাৰে হয় যিখিনি দেখাই আছো মই গোটেইখিনি ফিক্স বৰ্ডাৰে দেখাই আছো এখন আহিব সাদৰ চাওক এনেকুৱা আহিব ডিজাইনটো মই ওচৰৰ পৰা দেখাই দিছো আচলতে খুব ধুনীয়া হয় এনেকৈ ডিজাইন কৰা আছে আৰু গোটেই সাদৰখনৰ বডিত এনেকৈ ঘন ঘনকৈ বুটাৰ কাম আছে এনেকুৱা ঘন ঘনকৈ বুটাৰ কাম আছে আৰু এইটো আহিব এনেকৈ ফিক্স বৰ্ডাৰ ইয়াতে ফিক্সকে বৈ দিয়া হৈছে এয়া এনেকুৱা হ'ব এনেকুৱা হ'ব যোৱাটো আপোনালোকৰ পছন্দ হলে স্ক্ৰিনশ্বট ল'ব প্ৰাইচ আহিব 29শ টকা শিপিং ফ্ৰী হ'ব অসমৰ ভিতৰত নেক্সট আৰু এযোৰ লৈ আহিছো ব্লু কালাৰতে লৈ আহিছো এযোৰ খুব ধুনীয়া হয় ডিজাইনটো চাওক ইমানেই মৰম লগা আৰু এনেকে বিচনী ডিজাইন ৱৰ্ক কৰা আছে এয়া ভাল লাগিলে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব মই খুলি দেখাই দি আছো ওচৰৰ পৰা দেখাই দিছো ডিজাইনটো চাওক ইমান মৰম লগা হয় আৰু কালাৰটো ৰয়েল ব্লু কালাৰ হয় যথেষ্ট হেভিকে বনোৱা হৈছে ডিজাইনটো যথেষ্ট হেভি হয় এয়া চাওক এয়া এইখন আহিব মেখেলাখন আৰু ডিজাইনটো দেখিছেনে ইমান ধুনীয়াকৈ দিয়া হৈছে মাল্টি কালাৰ ফুলৰ ডিজাইন কৰা হৈছে এইখন আহিব মেখেলা বহল আহল থাকিব মেখেলা আৰু লগত থাকিব ব্লাউজৰ পিচ এইটো আহিব ব্লাউজ পিচ এনেকৈ স্লিপছৰ কাৰণে ডিজাইন কৰা আছে চিম্পলকে আৰু এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰখন চাওক আচলটো চাওক ইমান মৰম লাগিছে ডিজাইনটো খুব মৰম লগা হয় আৰু মাজত এনেকৈ বুটাৰ কাম আছে ঘন ঘনকৈ বুটাৰ কাম আছে চাওক মাজভাগটো এনেকৈ ঘন ঘনকৈ বুটাৰ কাম আছে এনেকুৱা হ'ব আৰু পাৰিটো এইটো দেখিছেই এনেকৈ ফিক্সকে ইয়াতে বৈ দিয়া হৈছে এক্সট্ৰা পাৰি ইয়াতে নাথাকে এয়া এনেকুৱা হ'ব যোৰাটো আপোনালোকৰ পচন্দ হ'লে স্ক্ৰিনশ্বট লৈ ল'ব 29শ টকাতে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব শ্বিপিং অসমৰ ভিতৰত ফ্ৰী পাব নেক্সট আপোনালোকৰ ওচৰলৈ লৈ আহিছো ৰেড কালাৰ এটা যোৰা লৈ আহিছো ৰেড কালাৰ যিহেতু এতিয়ালৈকে দেখুওৱা হোৱা নাই ৰেড কালাৰ এইটো যথেষ্ট ধুনীয়া হয় ডিজাইনটো মানে খুব ধুনীয়া মাল্টি কালাৰ ফুলৰ ৱৰ্ক কৰা আছে খুব ধুনীয়া এটা ডিজাইন হয় আপোনালোকৰ পচন্দ হলে স্ক্ৰিনশ্বট মাৰি ৰাখিব মই খুলি দেখাই দি আছো কাপোৰযোৰ ইয়াৰে মেখেলাখন প্ৰথম দেখাই লৈছো এইখন আহিব ইয়াৰে মেখেলা চাওক ডিজাইনটো চাওক কি ধুনীয়া ডিজাইন আৰু খুবেই ধুনীয়া মানে হেভিকে কামখিনি কৰা আছে একেবাৰে চিম্পল নহয় যে আপোনালোকে আৰু এইটো যিটো প্ৰাইজত মই দি আছো আপোনালোকে একেবাৰে কম প্ৰাইজত পাই আছে বুলি ক'ব পাৰি যিহেতু কাপোৰবিলাক গোটেইবিলাক মানে অকণমান হেভিয়ে হয় একেবাৰে চিম্পল নহয় এখন মেখেলা যথেষ্ট বহল আহল আপোনালোকে পাব একো অসুবিধা নাপাব ওখ শকত হলেও এইখন আহিব ইয়াৰে চাদৰখন চাদৰখন চাওক কি মৰম লাগিছে আচলটো দেখিছেনে আচলৰ কামখিনি দেখিছেনে যথেষ্ট হেভি হয় আৰু মাল্টি কালাৰ ৱৰ্ক যিটো আছে মানে ব্লেক য়েল্ল' গ্ৰীণ এনেকে দিয়া আছে খুব মৰম লাগিছে আৰু চাদৰখনৰ মাজভাগটো চাওক এনেকৈ বুটাৰ কাম থাকিব আৰু পাৰিটো আপোনালোকে ধৰিব পাৰিছে এইটো ফিক্স পাৰি হয় এক্সট্ৰা ইয়াতে পাৰি দিয়া নাই এইটো বওঁতে মানে ফিক্সকে পাৰিটো বৈ গৈছে যথেষ্ট ধুনীয়া এযোৰ কাপোৰ হয় আপোনালোকে যদি পচন্দ হৈছে আপোনালোকে ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপ কৰিব প্ৰাইচ আহিব 29শ টকা আৰু শ্বিপিং আপোনালোকে ফ্ৰী পাব আমাৰ পৰা নেক্সট দেখাব বিচাৰিছো য়েল্ল' কালাৰতে দেখাব বিচাৰিছো মই আগত দেখালো য়েল্ল' কালাৰ এযোৰ আৰু এযোৰ আছে এযোৰ এযোৰ য়েল্ল' কালাৰ হয় কালাৰটো চাওক য়েল্ল' যদিও খুব ধুনীয়া হয় এইটো কাঢ়া যিটো য়েল্ল' কালাৰ হয় সেইটো হয় আৰু ডিজাইনটো খুব ধুনীয়া হয় এনেকে মাল্টি কালাৰ বুটাৰ ডিজাইন কৰা আছে মই কাপোৰযোৰ খুলি দেখাই দি আছো ওচৰৰ পৰা অকণমান দেখাই দিছো ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ৰাখিব ইয়াৰে প্ৰথম মই মেখেলাখন দেখাই দিছো এযোৰ খুব ধুনীয়া হয় হেভিকে ডিজাইন কৰা আছে দেখিছেনে ডিজাইনটো কিমান মৰম লগা হয় একদম হেভিকে কৰা আছে এইখন মেখেলা মেখেলা আহিব এইখন ওপৰলৈকে এনেকে ডিজাইন কৰা থাকিব আৰু লগতে থাকিব ব্লাউজ পিচ এইটো ব্লাউজ পিচ আহিব এতিয়া মই দেখাই দিছো চাদৰখন এইখন আহিব ইয়াৰে চাদৰ এইখন আহিব ইয়াৰে চাদৰ চাওক কিমান ধুনীয়া লাগিছে ডিজাইনটো আৰু আচলৰ ডিজাইনটো চাওক যথেষ্ট হেভি মানে হয় এয়া চাওক আৰু মাজভাগত এনেকৈ বুটাৰ কাম থাকিব ঘন ঘনকৈ এনেকৈ বুটাৰ কাম আছে দেখিছেনে বুটাৰ চাৰিটাকে বুটা দিয়া আছে ইয়াতে আৰু পাৰিটো এয়া নিশ্চয় ধৰিব পাৰিছে এয়া ফিক্স পাৰি ইয়াতে বৈ দিয়া হৈছে এক্সট্ৰাকে ইয়াতে পাৰি নাথাকে এয়া চাওক খুব ধুনীয়া এটা যোৰা হয় আপোনালোকৰ পচন্দ হলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু কালাৰটো কেমেৰাত কেনেকুৱা আহিছে অলপ হয়তো লাইট আহিছে কিন্তু একদম কাঢ়া যিটো য়েল্ল' হয় সেইটো কালাৰ হয় এনেকুৱা হ'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰি দিব 29শ টকাতে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব
সিডনি ফ্রি পাবো অসমৰ ভিতৰত। নেক্সট আৰু এজো দেখাব বিচাৰিছো, গ্ৰীনতে দেখাইছো, এজো এজো চাওক খুব ধুনীয়া হয়। ইয়াৰে ডিজাইনটো মাল্টি কালাৰ বুটাৰ কাম কৰা আছে। মই খুলি দেখাই দি আছো যোৰাটো। এইখন আহিব ইয়াৰে মেখেলা, চাওক কিমান হেভি হয় ডিজাইনটো, দেখিছেনে? এইখন আহিব মেখেলাখন, যথেষ্ট হেভিকে কৰা হৈছে। ডিজাইনটো চাওক এনেকুৱা হ'ব, এখন মেখেলা আৰু লগত ব্লাউজ পিস থাকিব, চাদৰ দেখাই আছো। ব্লাউজ পিচটো সিম্পল আহিব, স্লিপছত এনেকৈ ডিজাইন এটা কৰা আছে। এইটো ব্লাউজ পিচ আৰু চাদৰখন দেখাই দিছো। এইখন আহিব চাদৰখন, চাওক খুব ধুনীয়া হয়। এয়া আচলৰ ডিজাইনটো দেখিছেই, এনেকুৱা হ'ব। আৰু গোটেই চাদৰখনৰ মাজভাগটো এনেকৈ বুটাৰ কাম থাকিব। এইযোৰ অলপ মানে হেভিকে বনোৱা হৈছে, মাজভাগটো এনেকৈ ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা হৈছে। এয়া চাওক মাজভাগটো, চাওক এনেকৈ ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা হৈছে। এয়া দেখিছেনে খুব ধুনীয়া লাগিছে মাজভাগৰ ডিজাইনটো। আৰু পাৰিটো ইয়াতে খুব ধুনীয়াকৈ এনেকৈ বোৱা হৈছে। ইয়াত এনেকৈ যিটো বুটা মাজত দিয়া আছে, সেই বুটাটো এনেকৈ চাইডৰ যিটো পাৰি হয় ফিক্স বৰ্ডাৰ, ফিক্স বৰ্ডাৰটো এই বুটাটো এনেকৈ বাছি দিয়া হৈছে এই কাপোৰযোৰত। এইটো দেখিছেনে ডিজাইনটো, ডাঙৰ এটা সৰু এটা, এইটো হৈছে ডাঙৰ আৰু এইটো হৈছে সৰু, এনেকৈ বাছি দিয়া হৈছে। বৰ্ডাৰটোতো বাছি দিয়া হৈছে আৰু মাজভাগটো দেখিছে এনেকুৱা, আৰু আচলটোতো দেখিছে। যথেষ্ট ধুনীয়া হেভি এযোৰ কাপোৰ, আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ল'ব। এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব 3200 rupees, 3200 টকাত আপোনালোকে লাভ কৰিব। শ্বিপিংটো অসমৰ ভিতৰত হ'লে আপোনালোকে ফ্ৰী পাব। এতিয়া দেখাব লৈছো পটি, দেখাব বিচাৰিছো মিচিং পটি। একচুৱেলি বহুতে মিচিং পটি বিচাৰি আছিলে, এইবিলাক মিচিং পটি মই আপোনালোকক দেখাই দিছো ধুনীয়াকে ডিজাইনটো। আপোনালোকৰ পচন্দ হলে স্ক্ৰীনশ্বট লৈ পেলাই সংগ্ৰহ কৰি ল'ব। প্ৰথম মই দেখাব বিচাৰিছো ব্লেক কালাৰ এটা পটি দেখাব বিচাৰিছো, খুব ধুনীয়া হয় ডিজাইনটো। এইটো চাওক ব্লেক কালাৰৰ খুব ধুনীয়া ডিজাইনটো, দেখিছেনে? এই ব্লেকৰ ওপৰত এনেকৈ ৰেড, হোৱাইট, গ্ৰীন, য়েল্ল' মাল্টি কালাৰ ৱৰ্ক কৰা আছে। এইটো এনেকুৱা হ'ব, যিসকলে পটি বিচাৰি আছিলে তেওঁলোকে ল'ব পাৰে যদি পচন্দ হয়। এনেকুৱা হ'ব চাওক, এইকেইটা আহিব মানে চাদৰৰ মানে চাইডত লগাবৰ কাৰণে, চাদৰৰ চাইড পাৰি। এয়া চাওক, এই দুটাত আহিব চাদৰৰ আচলৰ কাৰণে দুটা, আৰু এই দুটা আহিব মেখেলাৰ কাৰণে, খুব ধুনীয়া লাগিব যেতিয়া লগাব। আৰু এইকেইটা আহিব চাদৰৰ মানে চাইড পাৰি ছটা, খুব ধুনীয়া লাগিছে ডিজাইনটো এনেকুৱা, যিহেতু ব্লেক কালাৰ হয়। আপোনালোকে এনেকুৱা পটিবিলাক পিয়'ৰ টচৰ হওক বা পিয়'ৰ মানে এনেকুৱা চিম্পল হেৰিবিলাকত লগাব পাৰে। পিয়'ৰ টচত লগালে খুব ধুনীয়া লাগে, উকা পিয়'ৰ টচৰ কাপোৰবিলাকত লগাই আপোনালোকে পিন্ধিব পাৰে, খুবেই ভাল লাগে এনেকুৱা। এয়া আৰু ইয়াৰ ডিজাইনটো চাওক, খুব মৰম লগা এটা ডিজাইন হয়। আপোনালোকৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ল'ব। এই পটিটো আপোনালোকে ল'ব পাৰিব 1700 টকাত, 1700 rupees, আৰু শ্বিপিংটোতো আপোনালোকে জানেই ফ্ৰীয়ে পাব, গতিকে একেবাৰে কমতে পাই আছে। সোনকালে বুকিং কৰিব যদি পচন্দ হয়। এইটো এটা দেখালো আৰু এতিয়া দেখাই দিছো ৰেড কালাৰ এটা দেখাইছো। এইটো এটা আছে চাওক, ৰেড কালাৰ হয়, যিসকলক ৰেড লাগে তেওঁলোকে ল'ব পাৰে। ইয়াৰ ডিজাইনটো খুব ধুনীয়া হয়, ওচৰৰ পৰা দেখাই দিছো অকণমান, এনেকুৱা হ'ব ডিজাইনটো। আৰু খুলি দেখাই দিছো, এইটোও খুব ধুনীয়া হয়। এয়া দেখিছেনে, এই দুটা আহিব চাদৰৰ আচলৰ কাৰণে আৰু মেখেলাৰ কাৰণে, এনেকুৱা দুটা থাকিব আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি কাৰণে, খুব ধুনীয়া লাগিব যেতিয়া আপোনালোকে লগাব। এয়া চাওক ডিজাইনটো খুব মৰম লগা হয়, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 1700 টকাতে আপোনালোকে পাই আছে, স্ক্ৰীনশ্বট লৈ সোনকালে সংগ্ৰহ কৰিব, মিচিং পাৰি হয়। ব্লেকত মই আৰু এটা দেখাব বিচাৰিছো, আগত মই ব্লেকত এটা দেখাইছিলো যদিও অকণমান ডিজাইনটো বেলেগ আছিলে, আৰু এইটো অকণমান জাষ্ট বেলেগ হয় ডিজাইনটো, মই দেখাইয়ে দিছো বাৰু আপোনালোকে বুজি পাবৰ কাৰণে। এইটো চাওক, মই আগত ব্লেকত এইটো ডিজাইন দেখাইছিলো, আৰু ইয়াৰ ডিজাইনটো দেখিছেনে, চেমেই হয় কিন্তু অকণমান ডিফাৰেঞ্চ এটা আছে, নিশ্চয় ধৰিব পাৰিছে। এইটো মই দেখালো, এতিয়া মই এইটো দেখাই দিছো আপোনালোকক। এইটো ইমানেই সাংঘাটিক ধুনীয়া নহয়, মিচিং পাৰি মানে খুব ভাল লাগিছে আৰু ব্লেকত। আৰু এয়া চাওক, এয়া চাওক দেখাই দিছো, এই দুটা আহিব চাদৰৰ আচলৰ কাৰণে, আৰু এই দুটা আহিব মেখেলাৰ কাৰণে, আৰু এইকেইটা আহিব চাদৰৰ মানে চাইড পাৰি, খুব ধুনীয়া লাগিব যেতিয়া আপোনালোকে লগাব। ব্লেকত আহিছে যিহেতু খুবেই ভাল লাগিছে, আৰু ব্লেকৰ ওপৰত এনেকৈ মাল্টি কালাৰ ৱৰ্ক কৰা আছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব, 1700 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব, শ্বিপিং ফ্ৰী পাব।
এবাৰ দেখাব লৈছো ৰেডত মই দেখাব লৈছো আৰু এটা দেখাইছো খুব ধুনিয়া হয় এই ডিজাইনটো সব মই খুলি দেখাই দি আছো তেতিয়া আপোনালোকে ধৰিব পাৰিব এয়া দেখিছেনে কি মৰম লগা এটো সব ৰেডত ডিজাইনটো দেখিছেনে এনেকুৱা হ'ব এনেকুৱা দুটা মেখেলাৰ কাৰণে থাকিব আৰু এইকেইটা আহিব সাদৰ সাইড পাৰি যথেষ্ট ধুনিয়া এটা পাৰি হয় আৰু একেবাৰে কম প্ৰাইজত পাই আছে আৰু ডাঙৰ যথেষ্ট ডাঙৰ হয় পাৰিটো মই 1700 তে দি আছো আপোনালোকক আপোনালোকৰ পছন্দ হলে স্ক্ৰিনশ্বট লৈ মোক হুনকালে WhatsApp কৰিব নেক্সট দেখাব বিচাৰিছো অৰেঞ্জত এটা দেখাব বিচাৰিছো এটো অৰেঞ্জত আছে খুব ধুনিয়া হয় এটো এনেকুৱা চাওক কেমেৰাত ৰেড নিচিনা দেখিব পাৰে কিন্তু ৰেড নহয় দে অৰেঞ্জ হয় এটো অৰেঞ্জ কালাৰ এটো খুব ধুনিয়া হয় পাৰিটো চাওক এই দুটা আহিব সাদৰ আচলৰ কাৰণে আৰু এই দুটা মেখেলাৰ কাৰণে আৰু এইকেইটা আহিব সাদৰ সাইড পাৰি যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ WhatsApp কৰি দিব 1700 টকাতে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব নেক্সট দেখাব বিচাৰিছো গ্ৰীনৰ এটা পটি দেখাব বিচাৰিছো যথেষ্ট ধুনিয়া হয় খুবই মানে ডাঙৰ হয় এইটো পটিটো এয়া দেখিছেনে ডিজাইনটো পাহাৰ ডিজাইন হয় মই খুলি দেখাই দি আছো এইখিনি আহিব চাদৰৰ কাৰণে চাদৰৰ চাইড পাৰি আহিব আৰু এইটো পটিটো দেখিছেনে খুবেই ধুনীয়া হয় ডাঙৰকৈ এনেকে দিয়া আছে আৰু এই দুটা আহিব চাদৰৰ আচলত আৰু এই দুটা থাকিব মেখেলাৰ কাৰণে খুব ধুনীয়া লাগিব ৰেডি যেতিয়া কৰি ল'ব মানে লগাই মেলি যেতিয়া ৰেডি কৰি ল'ব খুবেই ধুনীয়া লাগিব মিচিং পাৰি যেতিয়া লগোৱা হ'ব এয়া চাওক যথেষ্ট ধুনীয়া হয় গ্ৰীণ কালাৰত আহিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 1700 টকাতে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব নেক্সট গ্ৰীণত মই আৰু এটা দেখাই দিছো বিচনী ডিজাইন যিহেতু বহুতে বিচাৰে এইটো আহিছে বিচনী ডিজাইনত এনেকুৱা চাওক গ্ৰীণত খুলি দেখাই দি আছো এয়া আহিব চাওক এইটো এনেকুৱা দুটা আহিব মেখেলাৰ কাৰণে আৰু দুটা আহিব চাদৰৰ আচলৰ কাৰণে আৰু এইখিনি আহিব চাদৰৰ চাইড পাৰি খুবেই ধুনীয়া হয় বিচনী ডিজাইনটো বহুতে ভাল পায় আপোনালোকৰ পছন্দ হলে স্ক্ৰীনশ্বট লৈ ল'ব 1700 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব নেক্সট সেম বিচনী ডিজাইনৰ ৰেডত আহিছে এইটো আহিছে ৰেড কালাৰ যদি কাৰোবাক ৰেড কালাৰ লাগে আপোনালোকে ল'ব পাৰে মই খুলি দেখাই দি আছো এইটো চাওক এই দুটা আহিব চাদৰৰ আচল দুটাত আৰু মেখেলাৰ কাৰণে দুটা থাকিব আৰু লগত থাকিব এইকেইটা চাদৰ মানে চাইড পাৰি ভাল লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব 1700 টকাত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব বিচনী ডিজাইন নেক্সট ব্লেকত আছে বিচনী ডিজাইন দেখাই দিছো ব্লেকতো আছে এইটো এটা ব্লেকত আহিছে বিচনী ডিজাইন যথেষ্ট ধুনীয়া হয় এইটো ডাঙৰকৈ এনেকে বিচনী ডিজাইনটো কৰা হৈছে খুলি দেখাই দি আছো এয়া চাওক এনেকুৱা দুটা থাকিব চাদৰ আচলৰ কাৰণে দুটা থাকিব মেখেলাৰ কাৰণে আৰু এইকেইটা আহিব চাদৰৰ চাইড পাৰি খুব ধুনীয়া লাগিছে ব্লেকত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 1700 টকা শ্বিপিং ফ্ৰী পাব অসমৰ ভিতৰত আজিলৈ ইমানখিনিয়ে দেখুৱালো যিখিনি দেখুৱালো আশা কৰিছো আপোনালোকে ভাল পাব আৰু প্ৰাইচ একেবাৰে ৰিজনেবল প্ৰাইচত আপোনালোকক দি আছো আপোনালোকে সংগ্ৰহ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন লাভ কৰিব আৰু যিসকলে মোক ফেচবুক পেজত চাই আছে প্লিজ আপোনালোকে মোৰ ফেচবুক পেজটি ফ'ল' কৰি দিব আজিলৈ আহিছোঁ পুনৰ সকলোকে লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ।